তো গাঁৱতে লেভেল দে চহৰ মানে টাউন বাচ্চা যি চলে ডাঙৰ ডাঙৰ বাছ তই দেহেৰিব পাৰবি না তাক আমি লগ কৰিম দিছো বৰ লেভেল দি আছে বোলে আমাৰ গাঁও আমি যা আছো চলটোক তই দেহেৰিবি আমি এক সেকেন্ড রুকতাম না এখন আমার गाँव है अच्छा आपका गाँव है ये हाँ ये पुआली ये सब आप लोगों का है हाँ इगले हमारा ही सोली था मतलब इगले लेत्रा ऐसे के लेत्रा नो इगले हमार गाँव स्टाइल बोली को स्टाइल स्टाइल आपू Don't touch me. अरे अपना तो टच करना थे टच हिम সিম আমি নাজনো ইগলা আমি গাঁও চলে আমি গাঁৱলীয়া ভাষা জানো no ये आपका गांव है ये आपका ये गांव का नाम क्या है ये गांव का नाम की আমার গাঁওখনৰ নাম ৰঙিয়া বালিহট্ট নপৰা আমি নপৰা চলি লোকেল দাদা নপৰা চুপা বুলি কয় আমাৰ এইটো নপৰা চুপা চুবুৰীত নপৰা তাৰ মানে নপৰা ভেৰি নাইস খুবেই ভাল মই জানো অলপ চলপ জানে অলপ চলপ গাঁৱৰ লেখনা হ'ব পাৰে কিন্তু জানে কিন্তু তুমি সিমান এটা স্মাৰ্ট নহয় অলপ স্মাৰ্ট হৈ থাকিবা আমাৰ দৰে স্মাৰ্ট হৈ থাকিবা স্মাৰ্ট understand আচ্ছা ভাইয়া ফোন এটা আহিছে ৰবা হেল্ল' থাকা দে লেতেৰা হয় থাকা আবে কাক লেত্ৰা বুলি কৈছি আমার গাঁও বাদ দে আবে তই কিয় ৰখেলি বাদ দে এগুলো কাজিয়া করে লাগবে শহর কি চহৰৰ চলি আমি ৰঙিয়া বালিহট্ট নপৰা চলি হয় বাদ দে না মার খাই যাবো এগুলা মাৰি খাই মাৰি পেলাম যাবা ভাই ৰবাচোন সিদিনাখনে একে লেত্ৰা বুলি কৈছিলি সেইদিনা যে লগ পাইছিলো 25 মাৰ্চত নেকি তুমি হে নেকি লেতেৰাটো अरे तुम लोग गाँव का बच्चा है इसीलिए इतना इन्होंने লেত্ৰা বুলি নকবি তহঁতৰ আতিৰে আবুৰে আগতে কৈ দিছিল এক লেত্ৰা বুলি কিয় কৈছে আমাৰ আতি আবু আছিল গাঁৱৰে আছিল গাঁও কা যদি গাঁৱৰে আছিল তে তই তাৰে তেজমঙৰ আপা নে নহয় আপা চলি হয় নে নহয় আরে তেজমহৰ আপা হয় কিন্তু that is past this is present আমি ইলে পাঁচ পেজেন্ট নাজনো আরে হাইছা কিয় কথা হলে আবার হাই তোর কথা হয়নি হাই ঠিক আছে আমি লিখিত কথা হইলে আমার হাই আমি গাঁৱলীয়া চলি না আমি গাঁৱৰ ভাষা কওক নপৰা চলি না নপৰা ক'ত আছিল ৰঙিয়া বালিহট্ট নপৰা হয় নেকি আৰু পোৱালি কেইটা কয় সেইকেইদিনা যে আছে পোৱালি কেইটা নাকত টেগুৰ ওলাই আছিল সেই পোৱালি কেইটা সেই পোৱালি কেইটা এতিয়া সেনেকুৱা হৈ থকা নাই পোৱালি কেইটা চাফ চিকুণ হৈ পালে এতিয়া বিন্দাছ ঘূৰি আছে হয় নেকি আচ্ছা ভালে হ'ল চাফ চিকুণত থাকিব লাগে স্বচ্ছ ভাৰত অভিযান বুদ্ধিয়ে দিছে চাফা কৰি থাকিব লাগে এইবোৰ লেতেৰা কৰি থৈছা তোমালোকে আমাৰ চহৰত যাবা চহৰত এনেকুৱা লেতেৰা কেতিয়াও নহয় গাঁৱত অলপ লেতেৰা থাকে কৈলাত নাই চলাই গাঁৱত লেতেৰা চলাই শুন এটা কথা ক গাঁৱত চলি সৰুতে লেতেৰা হৈ পেলাই চহৰক যায় তোৰ নিচিনা হয়
তই গাঁৱৰে আছিলি এটা টাইমত সেইকাৰণে বেছি ইগলে বকি লাভ না এটা টাইমত তই গাঁৱৰে আছিলি আতেৰে আবৰে চব গাঁৱৰে আছিল হয়নে নহয় তই কওঁ একবাৰ ভাব তই সেনেকে লেতেৰা বুলি কৈ নাথাকিবি আমাৰ গাঁৱৰ চলি মহা কথাটো হয় কথাটো নহয় কিন্তু হ'লেও তোমালোকে ইমান লেতেৰা হৈ কিয় থকা নাই ক'ত লেতেৰা দেখা পালি মই লেতেৰা হ'লেও মই যেনেকৈ জোতা মাৰি আছো তহঁতো জোতা মাৰি থাকিব লাগে না আমি গাঁৱত জোতা নামৰো আমি হাৱাই চেণ্ডেলে বেছ আমাৰ গাঁৱত হয় নেকি ঠিকে আছে বাৰু এতিয়া কি কৰো আমি এতিয়া বন্ধু হৈ লওঁ গাঁও আৰু চহৰৰ মাজত কোনো পাৰ্থক্য থাকিব নালাগে আজি মই বুজি পালো ইয়াত সকলোৱে এইটো মন দি শুনক তুমিও শুনক গাঁও চহৰ চবে একেলগে মিলি জুলি থাকিব লাগে হয় মই আজি তোমালোকক মই গাঁৱৰ হিচাপে সন্মান কৰিছো কাৰণ মোৰ পূৰ্বপুৰুষ গাঁৱৰে আছিল পূৰ্বপুৰুষক সদায় আমি কি কৰিব লাগে জানা সন্মান কৰিব লাগে জানিছা আমি সেই সন্মান জানো গাঁৱৰ চলি সদায় জানে সেই সন্মান কিন্তু চহৰ চলি আজিৰ পৰা মই এই চশমা হলো আজিৰ পৰা মই গাঁৱৰ চোৱা গাঁৱৰ গাঁৱৰ ল'ৰা লিপষ্টিকে মোবাইল ল'ব লাগিব হ'লেও আজিকালি স্মাৰ্টফোন চবতে চলে সেইটো হয় আমি কিন্তু এনেকুৱা মোবাইল লাৰিব নাছিলো আমাৰ চুষ্টিকে মোবাইল সাপৰ গেম খেলি থাকো সাপ খেলিব লাগে গাঁও চহৰ এইগিলা ভাবি লাভ নাই চবে একেলগে মিলি জুলি থাকিব লাগে হয়নে নহয় আকৌ হয় এতিয়া আমি চবে একেলগে থাকিম তই যে কৈছি একেলগে থাকবি তই আমাৰ লগত একেলগে মিলি জুলি থাকবি নে নাথাকো আৰে থাকিম ভাই থাকিম কিয় নাথাকিম গাঁৱৰ চহৰ কোনো পাৰ্থক্য নাই আজি এতিয়া মোৰ সময় হৈছে যাব মই যাই থাকো থেংক ইউ আমাৰ এটা সভা হয় না এটা বালিত সভা হয় সভা যাবি হ'ব নেকি 26 তাৰিখে 26 জানুৱাৰীত সভা আহি যাবি সভাত লগ পাম অল দা বেষ্ট আমি এতিয়া গাঁও আৰু চহৰ ভাই হয় অকে বাই লেটস গো আমি হালো কৰি আনব যাব লাগে বল কি বই হাই গেছি কথা নামানলে আকৌ ডগরি কো বলো এই শেকা সিগি এলো গরু মই দেখা নাই কেনেকে হেদি গেছলো তোর লব আছে কিন্তু তার কল করব না পাবি ওই গরু তে যাই না নাকি তুমি গরু আনবে যাই না রে আমি ওই হিন্নাখানে যেতক লেত্রা বুলি কৈছিল চলতো টাকা তামাম দম দিছো দম দি তাক ঠাণ্ডা কৰি দিছো সি বোলে আমাৰ লগত এতিয়া মিলি জুলি থাকবো ও ভালো আছে দিকে বয়া দম দিছো ইনানে মারবে হেদি গেছলো না মারি ফেললো এটা গাউল লৰা নপৰাল লৰা হয় বালি হতো ৰঙিয়া বালি হতো নপৰাল লৰা হয় কোনো দম দিবে নোৱাৰে আমাক মাইকেলাল নাই দম দিয়া তাক ঠাণ্ডা কৰি দিছো চহৰ চলি আমি এতিয়া হালগুৰি আনবা যা পথাৰতে আছে বল দেৰি হৈছে সাবস্ক্রাইব কৰক মোৰ চেনেল অল ইটস ক্ৰেজি আৰু নতুন ভিডিঅ' আপডেট পাবলৈ ঘণ্টা বটনটো দবাই দিয়ক থেংক ইউ